Hey guys, welcome back to my channel. Aji mo apunalokor agot masala bread or recipe video loi ahisu. Video to start korar agote jodi apunaloke mor ei channel to etialoke subscribe kora nai tenehole please subscribe kori dibo. Aro jodi already subscribe korise te thank you so much. Aha korisu apunaloke mor video bur enedore sabo. তো আপোনালোকে মোক ইনস্টাগ্রামটো ফলো কৰিব পাৰে মোৰ ইনস্টা লিংকটো সকলো ভিডিঅৰে ডেসক্রিপশনত দিয়া থাকে আৰু এই ৰেচিপিটো মই বহুত মিনিমাম মছলা দি বনাইছো যদি ভিডিঅটো ভাল লাগে তে প্লিজ এটা লাইক কৰি দিব তো বলক তে ভিডিঅটো ষ্টার্ট কৰো ফাস্টতে মই পিয়াজ খৰু খৰুকে কাটি লৈছো আৰু ব্ৰেড খন আগতে মই গৰম কৰি লৈছো তাৰ পিছত কাটি লৈছো আৰু মিক্সিং জাৰত মই বিলাহী দিছো আৰু এক চামচ ধনিয়া গুড়ি এক চামচ ৰেড চিলি পাউডাৰ লগতে দুই চামচ মই দৈ দিছো দৈটো নৰমেল দৈ লব মিঠা দৈ ললেও কোনো কথা নাই কিন্তু টেঙা দৈ নলব আৰু ইতিয়া মই ভালদৰে এটা পেষ্ট বনাই লৈছো লগতে কেৰাহি এটা গৰম হবলৈ দিছো কেৰাহিটো যেতিয়া গৰম হ'ব ইয়াতে মই তেল দি দিম আৰু তেলটো দি যেতিয়া তেলখিনি গৰম হ'ব গেছৰ ফ্লেমটো লো কৰি দিম তেল তো গৰম হোৱাৰ লগে লগে মই পিয়াজখিনি ইয়াতে দি দিম আৰু অলপমান কালৰটো চেঞ্জ হোৱা লৈকে ভাজি থাকিম লগতে মই ইয়াতে নিমখো দি দিম সোৱাদ অনুসৰি পিয়াজখিনিৰ কালাৰটো চেঞ্জ হোৱাৰ লগত আমি যোনখিনি পেষ্ট বনাইছিলোঁ সেইখিনি ইয়াতে দি দিম আৰু এইখিনি সিজালৈকে মই ভাজি থাকিম কিন্তু ভজা হোৱাৰ পিছত মই ব্ৰেডখিনি দি দিম ব্ৰেডখিনি দিয়াৰ পিছত আপোনালোকে গেছৰ ফ্লেমটো অফ কৰিও দিব পাৰে নহলে জ্বলি যোৱাৰ চান্স থাকে এতিয়া মই মছলাখিনিৰ লগত ব্ৰেডখিনি ভালদৰে মিক্স কৰি লম আৰু লগতে মই সস অকণমান দিম সস যদি খাই ভাল নাপায় তেনেহলে নিদিলেও কোনো কথা নাই আৰু এতিয়া মই ইয়াৰে ওপৰত অকণমান কেঁচা পিয়াজ দি দিছোঁ চ' গাইজ আপোনালোকে ৰেচিপিটো দেখা পালে খুব মিনিমাম মছলা দি এইটো বনাইছোঁ যদি বনাই খাই তেনেহ'লে মোক কমেণ্ট ছেকশ্যনত জনাব নাপাহৰিব আৰু ভিডিঅ'টো ভাল লাগিলে প্লিজ এটা লাইক কৰি আৰু আজিলৈ ইমানে থেংক ইউ এভৰিওৱান